তোমালোক আহিলা? চাও এইফালে চাওচোন কেমেৰাৰ আগত। তুমি আৰু কোন কোন? অঁ আজি হ'ল নে কৰ্মশালা হ'ল ভালকে? এতিয়া কি এতিয়াহে ছুটি হ'ল নেকি? আজি কি কি শিকালে? হয় আজি কি কি শিকালে? এইবোৰ মোক সব দেখুৱাব লাগিব দেই। আজি শেষ নেকি কৰ্মশালা? কাইলৈ শিকাব নে? হয় হয় খুব ভাল লাগিছে, খুব ভাল লাগিছে। আজি এতিয়া তোমাৰ ইণ্টাৰভিউ এটা ল'ব লাগিব দেই। আজি কথাবিলাক খুব এতিয়া আমি খুব মেটিকুলাছলি কথাবিলাক শুনিম তোমাৰ দেই। অথনিটো আৰু গৰমত অলপ দিগদাৰো নহয়, এতিয়া আমি আৰু মেটিকুলাছলি গভীৰতালৈ যাম দেই। প্ৰতিটো হাতখন দেখুৱাবা দেই সৰু সৰু এতিয়া দেই। এতিয়া ঠিক আছে, তুমি এতিয়া চাহ তাক দেই। নমস্কাৰ জান্তু, তোমাৰ নামটো কোৱা আমাৰ ৰাইজক। হিমাংশু বৰা নহয়, খুব ধুনীয়া নাম। তোমাৰ বয়স কিমান? মোৰ বয়স 8 বছৰ। কোন চনত জন্ম হৈছিলা তুমি? 2014 ছেপ্টেম্বৰৰ 20 তাৰিখে নহয়। কোন ক্লাছত পঢ়া তুমি? ক্লাছ 3। মোবাইল কিমান দিনৰ পৰা চলাইছা? তুমি মোবাইলৰ কি কি জানা? গেম খেলিব জানা? কোনটো গেম খেলা তুমি? মাইনক্ৰাফ্ট। গেমটো আৰু তুমি কৈছিলা মেইন গেমটো হেনো কোনোবা কিবা কিবা কিবি হৈ যায় হেনো কেতিয়াবা। গেমটোৰ বিষয়ে কৈছিলা, গেমটোৰ বিষয়ে কি জানা? সেইটো গেম গেমটো মানে এটা স্কুৱেৰ গেম হয়, তাৰমানে চব বস্তুৱে স্কুৱেৰ হয়। আৰু এই গেমটোত আপুনি মানে নিজৰ এখন স্পন পইণ্ট পাব আৰু ছাৰ্ভাইভেলত আপুনি নিজৰ উড কাটি পেলাই তাৰপৰা প্লেংকছ বনাই পেলাই ক্ৰাফ্টিং টেবল বনাই পেলাই ষ্টিক বনাই পেলাই আৰু এক্স এণ্ড বিকেক্স বনাই পেলাই নিজৰ মাইনিং কৰি পেলাই বস্তু বনাই পেলাই আপুনি আৰু মাইনিং কৰি ডায়মণ্ড সেনেকুৱা বিচাৰিব পাৰি, আইৰণ কল সেনেকুৱা বিচাৰিব পাৰি। আৰু এই গেমটোত মানে ভিলেজ আছে, ভিলেজটো এখন গাঁও, তাত লুট পাব আৰু আইৰণ গলম পাব। আইৰণ গলম মানে তিনিটা আইৰণ দি আৰু এটা পাম্পকিন দি আইৰণ কলম স্পন কৰিব পাৰি। সেই আইৰণ কলমটোৱে ভিলেজখনৰ প্ৰটেক্ট কৰে। ৰাতি যেতিয়া জম্বি আহে মাইনক্ৰাফ্টত তেতিয়া সেই আইৰণ কলমটোৱে জম্বিক মাৰে। হয়, আৰু তুমি কিবা কিবি বস্তু হেনো বনাই থাকা? কি কি বস্তু বনোৱা তুমি? মই জেনেৰেটৰ বনাম। জেনেৰেটৰ বনোৱা তুমি? আৰু আৰু কি কি এতিয়ালৈকে বনাইছা তুমি? এতিয়ালৈকে একো বনোৱা নাই, মানে কিনিছো, জমা কৰিছো বস্তুবোৰ। তথাপি কিবা কিবি বনাইছা, দেউতাই কৈছে নহয় মোক। এতিয়া তুমি
মোবাইল তুমি কিমান সময় চলোবা দিনটো? মোবাইল চলাব পাৰিবা যদি মই তুমি ৰাতিপুৱা যদি তোমাক দিওঁ মোবাইলটো ছটা বজাত বাৰ ঘণ্টা যদি একদম থাকে চাৰ্জ তুমি পুৰা চলাই থাকিবা নাই আৰু কেমেৰা ইউজ কৰিব জানা মানে ফটো তুলিব পৰা নাই হোৱাটছএপ কৰিব পাৰা ফটো ডাউনলোড কৰিব পাৰা আৰু বাকী তুমি গুগলৰ পৰা কি কি ডাউনলোড কৰা গান ডাউনলোড কৰিব পাৰা ইউটিউব চলোৱা তুমি এতিয়া তুমি অলপ আমাক মোবাইলটো চলাই দেখুৱাচোন ৰবা এতিয়া ৰবা দেই তোমাক তুমি এতিয়া এনেকৈ কৰা চব এনেকৈ অলপ হেৰি কৰি দিয়া এনেকৈ কৰা তুমি মোবাইলটো ইয়াত থোৱা এতিয়া চোৱা এইফালে চোৱা এইফালে চোৱা তুমি এতিয়া মোবাইলটো আমাক চলাই দেখুৱা দেই চলোৱা অলপ চিধা কৰি দিয়া তেতিয়া ৰাইজে দেখিব চলোৱাচোন কিবা এটা চলোৱা গেম এটা উলিওৱা এইটো কি গেম নামটো কি ওলাব নে এতিয়া চলাই দেখুৱা তুমি মানে অলপ আমাৰ কাৰণে চিধা কৰি দিয়ে হর্স আর্মারি ডায়মন্ড সোয়ার্ড ক্রাফটিং টেবল বেড কল ব্লক রেডস্টোন ল্যাপিস ডায়মন্ড গোল্ড পেপার এমরাল ক্ল কম্পাস ৰাইজে দেখিব দেই তেনেকে তুমি মানুহজন অলপ চিধা হৈ যোৱা তুমি এনেকুৱা হৈ যোৱা চাব দেই ৰবা মই কেৱল ঠিক কৰি দিছো এতিয়া আমি ওচৰলে লৈ যাম তুমি দেখুৱা চলাই পেলাই কেনেকে চলোৱা তুমি দেখুৱাচোন মই নাজানো এইটো আৱাজটো ওলাব নে আৱাজটো ফুল চাউণ্ড দিলে ওলাব ফুল দিয়াচোন ইমান ভাল চাউণ্ড নহয় এইটো গেমটোৰ কিন্তু গেমটো বহুত ভাল চলোৱা তুমি এই গেমটোৰ এটাই মানে এটা হেৰি আপডেট আহিব লাগে এই গেমটোৰ গ্ৰেভিটি নাই মই গছজোপা মানে তলৰ পৰা একদম ওপৰলৈকে কাটি দিলো কিন্তু গছৰ লিফ এটাও নপৰিলে তলত বহুত স্পীডত খেলিব পৰা ন মোৰ প্ৰেক্টিছ আছে আগৰ পৰা প্ৰেক্টিছ আছে তোমাৰ কিমান দিন হ'ল এইটো গেম খেলা তোমাৰ এইটো গেম খেলা এক সপ্তাহমান হৈছে তাতকৈ অলপ বেছি হৈছে তাতে উস্তাদ হৈ গ'লা তুমি এইটো কোনোবাই শিকাইছিলে নেকি তোমাক
এটো শিকোৱা নাই, মই একদম প্ৰথম প্ৰথম এটো ইউটিউবত ভিডিঅ' দেখিছিলো এনেকুৱা। ইউটিউবৰ টিউটৰিয়েল চাই পেলাই তুমি শিকিছা নহয়? তুমি এনেই কিমান দেৰি চলাব পাৰিবা মোবাইলটো? পাৰিম, চাৰ্জ খতম নোহোৱালৈকে। চাৰ্জ খতম নোহোৱালৈকে তুমি চলাই থাকিব পাৰিবা নহয়? মানে এতিয়া যদি ৰাতিপুৱা ছটা বজাত তোমাক পাঁচটা বজাত যদি দি দিওঁ, ৰাতিলৈকে যদি চাৰ্জ থাকে দহটা এঘাৰটা বাৰটা মান লাগে। শুনিছেনে কথা? কথা শুনিছেনে পুত্ৰ? শুনিছেনে বৰাদেউ? যেতিয়ালৈকে চাৰ্জ খতম নহয় ইমান ইমান ইণ্টেলিজেণ্ট ল'ৰা মোৰ। মানে এবাৰ কি জানে, ভিডিঅ'টো কিবা এটা আপলোড কৰি আছিলো, সেইকাৰণে মই শ্বুট কৰিব পৰা নাছিলো। তেতিয়াতো মোক আৰু সাংঘাতিক কথাবোৰ কৈছিলে, মানে গোটেই জ্ঞানবোৰ দিছে মোক, গেমৰ জ্ঞানবিলাক। এইটো এনে এইটো মৰি গ'লে গোটেই বস্তুটো নিজে নিজে কোন কোন মৰিলে কি হৈ যায় তাৰমানে। বৌ, আপুনি গৌৰৱ কৰে নে আপোনাৰ পুত্ৰ যে ইমান গেমৰ উস্তাদ? নহয় নহয়, আপুনি বাইদেউ আজি সকলোৱে লৈছে মাজনী, তোমাৰ ভাইটি ইমান গেমৰ উস্তাদ, তুমি ভাল পাইছা নে সেইটো? হয়, হয়। আৰু আমেৰিকাতো কৈছে বৈজ্ঞানিকে যে আপুনি যেতিয়া গেম খেলে খুব আই কিউ বাঢ়ে বুলি কৈছে। বস্তুটো মানে কি জানে, নিমখ নেখালেও ডিঙিটো ফুলি যায় যে, তেতিয়াও বেমাৰ হয়, আৰু নিমখ খালেও ব্লাড প্ৰেচাৰ হয়। এতিয়া কি কৰিব তাৰমানে, ডিঙিটো ফুলিব নে ব্লাড প্ৰেচাৰ কমাব তাৰমানে? গম পাইছানে, চুগাৰ কম হলেও মানুহ মৰিব, চুগাৰ বেছি হলেও মানুহ মৰিব। এতিয়া কৰিব কি তাৰমানে, চুগাৰ জিৰ' হৈ গ'লেও মানুহ মৰিব, চুগাৰ বেছি হলেও। আৰু খুৰীদেউ, তোমালোক মাজনী আহাচোন, আপোনাৰ খুৰীদেউ খুৰীদেউ এইফালে চাওক, আপোনাৰ নাতি ল'ৰা ইমান উস্তাদ গেমত মোবাইলৰ, ভাল লাগিছেনে? মই সুধিলো বোলো কেতিয়ালৈকে তুমি কিমান দেৰি চলাব পাৰি, বোলে যেতিয়ালৈকে চাৰ্জ খতম নহয় মই চলাই থাকিম বুলি কৈছে। দেখিছে কিমান কিমান উস্তাদ ল'ৰাটো, হয় নেকি? হয় হয় দদাইদেউ, দদাইদেউ হয়, দুআষাৰ কথা সোধো, আপুনি এই অকণমানি আপোনাৰ নাতি ল'ৰা কিমান বছৰ হৈছে এতিয়া? চাৰে আঠ বছৰ হৈছে। চাৰে আঠ বছৰ একদম গেমৰ উস্তাদ মানে, এতিয়া দেখিছে এইবোৰ কি কি কৰিছে, দেখিছেনে এইবোৰ? এইবোৰ ৰাইজক দেখুৱাইছো মানে, আৰু মানে কি, এতিয়াতো কেমেৰাৰ আগত চব নেদেখুৱায়, মানুহ কিছুমান বস্তু লুকুৱাই থয় যে, এতিয়া মোক চব দেখুওৱা নাই তাৰমানে, এনেও অলপীয়াকে দেখুৱাইছে মোক লাগিব বুলি। এতিয়া আপুনি ভাল পাইছেনে? ভাল মানে সেইটো বৰ ধুনীয়া কথা কৈছে আপুনি, শিক্ষাটো পাৰিবই, কিন্তু মোবাইলত বহুত কৰে বুলি কৈছে। হোৱাটছএপ চলাব জানে নহয়? হোৱাটছএপ চলাব জানে, মেছেজ, এতিয়া মোক যদি কিবা এটা ফটো এখন বোলে পঠাব পাৰে লাগে, চব পাৰিব নহয়? হয় হয়। আৰু তুমিতো দেখিছাই ফটো তোলে, ভিডিঅ' কৰিব পাৰে, বহুত ধুনীয়া ফটো তোলে নে? হয় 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 নেকি? বৰ ধুনীয়া কথা কৈছে, বৰ ধুনীয়া কথা কৈছে। অ'কে, কিমান দিনৰ পৰা মোবাইল চলাইছে এতিয়ালৈকে তোমাৰ, তুমি ক'ব পাৰিবা, তেওঁ ক'ব পৰা নাই মোক। দুবছৰ আগৰ পৰা মানে, হয়, এতিয়া আঠ মানে চাৰে ছবছৰৰ পৰা চলাই আছে নে? হয় হয়, মানে মোবাইল পায়ে চলাইছে নে? হয় হয়, মই দেখিছো, মই আচলতে বিভিন্ন জেগাত যাওঁ যে, বহুত দেখিছো সৰু সৰু ল'ৰা ছোৱালী চলোৱা। আৰু তেতিয়াহ'লে দদাইদেউ খুৰীদেউ ক'ত গ'লগে আকৌ? ইমান ভাল লাগিছে আজি হেৰি কৰিছে, এতিয়া তুমি যোৱা, তুমি তুমি এতিয়া চলাইছা নহয়, বহুত শুভেচ্ছা দিছো, এতিয়া তুমি সকলোৰে লগত ফটো এখন তোলো দেই। মোবাইলটো তুমি গেমটো চলাই থকাই দেখুৱা, গেমটো লৈ যোৱা, তুমি মোবাইলটো মোবাইলটো লৈ যোৱা খুলি পেলাই, গেমটোৰে হেৰি দেখুওৱা, সকলোৱে ককা আইতা সকলোৱে আহক, ইয়াত ওচৰলৈ আহক, তুমি যোৱা, তুমি যোৱা ওচৰলৈ যোৱা, আৰু গেমটো আমাক চলাই থকা দেখুওৱা। হয়, মোক খুব ভাল লাগিছে, ইমান এজন সৰু মোবাইলৰ গুৰু তাৰমানে,
এতিয়া 8.5 বছৰ হৈছে নহয় জানো? আরে সরি, ভাল লাগিছে? এতিয়া গেম খেলি আছে না পুরা? আওয়াজ আওয়াজ পুরা দিয়া, সাউন্ডটো দিয়া পুরা। কম্পিটিশন মানে একদম নাম্বার ওয়ান হয়ে যাব যেন লাগছে না? আজি রাতেপা মোবাইল তো পুয়াই নাই, সেখানে হাত চলাই নাই তারমানে। আজি দেউতাকে মোবাইল তো দিয়াই নাই, সেখানে হাত চলাই, নহলে দিলে তো আরো হাত চলিব নয় জানো? দেউতাকে একেবারে নিদিয়ে নয়, হয় হয় আপনার মোবাইল তো দিছে, হয় হয়। এটা এফালে দেখাই দিয়া, বুঝলো বুঝলো, এটা এফালে দেখাই দিয়া, জানতো জানতো মোবাইল তো এনেকে দেখাই দিয়া। তেতিয়া গেম, তেতিয়া হয়, এটা সকলোই এনেকুৱা করক, হয় দরাইটো এনেকে করক, মানে সব কুশল মঙ্গলে আছো, তারমানে তেনেকে থামস আপ করক। ও বাইদেউ করক, আক সকলোই এনেকে করক, থামস আপ করক, সকলোই করক। আর তুমি করা, এই গেম তো হেরি হয়ে গেল, তোমার স্ক্রিনখন অফ হয়ে গেল, লক হয়ে গেল, দেখুয়া এফালে গেম তো, দেখুয়া গেম তো, দেখুয়া আমার ফালে সিধা করে দিয়া, মাইনক্রাফ্ট দেখো, ঠিক আছে এফালে সব। রঙালী বিহুর শুভেচ্ছা জানালো দেই আপনার নাতি ভাইটি পুত্র সকলকে, আপনার যি হয় আর সকলকে মই শুভেচ্ছা জানালো দেই। আর হয় আর দেখাই দিয়া, আর সিধা করে দিয়া মোবাইলটা, হয় হয় এফালে চাই দেখা, তুমি এফালে চাই দে, দে মোবাইলের গুরুজনার লগত আজি আমি চিনা পরিচয় হলো।